নমস্কার বন্ধুসকল, স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, এতিয়া লৈছোঁ আপোনালোকলৈ ষ্টেট বেংক অফ ইণ্ডিয়াই মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন লৈছোঁ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্ট, য'ত তেওঁলোকে টোটেল 5,008 পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব এজ এ আপোনালোকৰ ক্লাৰিকেল গ্ৰেড হিচাপে। চ' যিসকল ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকল আছে, কেণ্ডিডেটসকলে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ কি বিচাৰিছে, এজ লিমিটবিলাক কিমান হ'ব লাগিব, আপোনালোকৰ চেলেৰিসমূহ কিমানকৈ পাব, কি ধৰণে পোষ্টটোত এপ্লাই কৰিব, লগতে আপোনালোকৰ আমাৰ অসমৰ কাৰণে কেইটা পোষ্ট ৰিক্ৰুইটমেণ্টসমূহ কৰিব, সেই গোটেই কথাখিনি আমি ভিডিঅ'টো ডিছকাছ কৰিম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। চ' বন্ধুসকল, এতিয়া চাওকচোন আপোনালোকৰ ষ্টেট বেংক অফ ইণ্ডিয়াই মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন। ইয়াতে আপোনালোকৰ লিখি থোৱা আছে ৰিক্ৰুইটমেণ্ট অফ জুনিয়ৰ এছ'চিয়েটছ, কাষ্টমাৰ ছাপোৰ্টছ এণ্ড ছেল, যোনখিনি আপোনালোকৰ ক্লাৰিকেল গ্ৰেডৰ কাৰণে ৰিক্ৰুইটমেণ্টসমূহ কৰিব। ইয়াতে আপোনালোকৰ অনলাইন ৰেজিষ্ট্ৰেশ্যনছ অফ এপ্লিকেশ্যনছ এণ্ড পে'মেণ্ট ফিজ, ষ্টাৰ্টিং হৈছে আপোনালোকৰ অনলাইন ফৰ্ম ফিলআপসমূহ 7 ছেপ্টেম্বৰ 2022, আৰু ফৰ্ম ফিলআপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 27 ছেপ্টেম্বৰ 2022। 27 ছেপ্টেম্বৰ আগত কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিলআপ কৰিব লাগিব, বেলেগ আপোনালোকৰ কোনো মত নাই। আপোনালোকে থ্ৰু SBI অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে অনলাইন ফৰ্ম ফিলআপ কৰিব লাগিব, ঠিক আছে। চ' তেওঁলোকে ৰিক্ৰুইট কৰিব খোজা পোষ্টসমূহ চাওঁ হওক। চ' বন্ধুসকল, আপোনালোকৰ ক্লাৰিকেল গ্ৰেডৰ কাৰণে যোনখিনি জুনিয়ৰ এছ'চিয়েটছ ৰিক্ৰুইটমেণ্ট কৰিব, সেইখিনিৰ আপোনালোকৰ এক্সামিনেশ্যনছখিনি হ'ব টেণ্টেটিভলি নৱেম্বৰ মাহত। আৰু যোনখিনি আপোনালোকৰ কেণ্ডিডেটছ ফাৰ্ষ্ট ফেজত ছিলেক্ট হ'ব, সেইখিনিৰ কাৰণে ছেকেণ্ড ফেজ যোনটো এক্সামিনেশ্যনছ পাতিব, মেইন এক্সামিনেশ্যনছখিনি, সেইখিনি আপোনালোকৰ ডিচেম্বৰ বা জানুৱাৰী মাহত তেওঁলোকে বা এক্সামিনেশ্যনছখিনি তেওঁলোকে কণ্টেক্ট কৰিব, ঠিক আছে। চ' যিসকল কেণ্ডিডেটছে পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব, এপ্লাই কৰা কেণ্ডিডেটসকলে আপোনালোকে SBI অফিচিয়েল ছাইটটো ৰেগুলাৰলি চেক কৰি থাকিব, তাতে আপোনালোকৰ কমপ্লিট ডিটেইলছসমূহ তেওঁলোকে জনাব। নেক্সট, এতিয়া চাওকচোন আপোনালোকৰ ভেকেঞ্চিছসমূহ কিমানকৈ আছে। চ' বন্ধুসকল, আপোনালোকৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ আছামত টোটেল ৰিক্ৰুইট কৰিব 258 পোষ্ট, 18 SCসকলৰ কাৰণে, 31 ST সকলৰ কাৰণে, 17 OBCৰ কাৰণে, 25 আপোনালোকৰ ইকনমিকেল উইকাৰ ছেকশ্যনৰ কাৰণে, 114 আপোনালোকৰ জেনেৰেল কেটেগৰীৰ কাৰণে ৰিক্ৰুইটমেণ্টসমূহ কৰিব। চ' বাকী ষ্টেটছবিলাকৰ কাৰণে আপোনালোকৰ অৰুণাচলত 15 পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, মণিপুৰত 28 পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, মেঘালয়ত 23 পোষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, মিজোৰামত 10 পোষ্ট, নাগালেণ্ডত 15 পোষ্ট, আৰু ত্ৰিপুৰাৰ কাৰণে আপোনালোকৰ 10 পোষ্ট ৰিক্ৰুইটমেণ্টসমূহ কৰিব। চ' নেক্সট, এতিয়া চাওকচোন আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ তেওঁলোকে কি বিচাৰিছে। চ' মিনিমাম এজ লিমিট হৈছে আপোনালোকৰ 20 বছৰ, আৰু মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 28 বছৰ। 28 বছৰতকৈ আপোনালোকৰ এক্সিড হ'লে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব, কিন্তু যিসকল কেণ্ডিডেটছ কাষ্টৰ পৰা বিলং কৰিব, তেওঁলোকে এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ আপোনালোকে এজ ৰিলেক্সেশ্যনসমূহ পাব। ইয়াতে আপোনালোকৰ মেনশ্যন কৰি থোৱা আছে ST/ST সকলে 5 বছৰকৈ এজ ৰিলেক্সেশ্যন পাব, OBCসকলে 3 বছৰকৈ, ফিজিকেলি হেণ্ডিকেপৰ জেনেৰেল বা ইকনমিকেল উইকাৰ ছেকশ্যনৰ কেণ্ডিডেটসকলে 10 বছৰকৈ পাব, ফিজিকেলি হেণ্ডিকেপৰ SC/ST সকলে 15 বছৰকৈ পাব, ফিজিকেলি হেণ্ডিকেপৰ OBCসকলে 13 বছৰকৈ এজ ৰিলেক্সেশ্যনসমূহ পাব। নেক্সট, যিসকল এক্স ছাৰ্ভিচমেন বা ডিচেবল এক্স ছাৰ্ভিচমেনসকল আছে, তেওঁলোকে 3 বছৰকৈ এজ ৰিলেক্সেশ্যন পাব, আৰু ডিচেবলখিনিয়ে 8 বছৰকৈ এজ ৰিলেক্সেশ্যন পাব। লগতে যিসকল উইডোজ বা ডাইভৰ্চ উমেন বা উমেন যিসকলে জুডিচিয়াৰী ছেপাৰেট হৈছে, তেওঁলোকো এজ ৰিলেক্সেশ্যনসমূহ পাব 7 বছৰকৈ। চ' নেক্সট, এতিয়া চাওকচোন পোষ্টকেইটাত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এচেঞ্চিয়েল কোৱালিফিকেশ্যনসমূহ কি বিচাৰিছে। চ' বিচাৰিছে যে আপোনালোকৰ গ্ৰেজুৱেশ্যন পাছ হ'লে হ'ব, যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটি বা যোনখন আপোনালোকৰ ৰিকগনাইজ বাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট হ'ব লাগিব। আৰু বিচাৰিছে যে আপোনালোকৰ কেণ্ডিডেটছ হেভিং ইণ্টিগ্ৰেটেড ডুৱেল ডিগ্ৰী চাৰ্টিফিকেট শ্বুড বি এনচিয়'ৰ ডেট দি ডেট অফ পাছিং DIDD ইজ অন বিফ'ৰ 30/11/2022, ঠিক আছে। চ' যিসকলৰ ডাবল ডিগ্ৰী আছে, তেওঁলোকৰ এইটো ডেটৰ আগত আপোনালোকৰ পাছ চাৰ্টিফিকেট হ'ব লাগিব। লগতে যিসকল কেণ্ডিডেটছে ফাইনেল ছেমিষ্টাৰত এপিয়াৰ কৰিছে বা ফাইনেল ছেমিষ্টাৰ দিলে গ্ৰেজুৱেশ্যনৰ, তেওঁলোকো পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব, কিন্তু তাৰ কাৰণে আপোনালোকে প্ৰুফসমূহ দেখুৱাব লাগিব তেওঁলোকক, ঠিক আছে। চ' বন্ধুসকল, এতিয়া চাওঁচোন আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰ কি ধৰণে হ'ব পোষ্টকেইটাৰ কাৰণে। চ' ছিলেকশ্যন প্ৰচিডিউৰটোত আপোনালোকৰ 3 ফেজত তেওঁলোকে এক্সামিনেশ্যনছখিনি কণ্ডাক্ট কৰিব। ফাৰ্ষ্ট ফেজ আপোনালোকৰ প্ৰিলিমিনাৰী এক্সামছ হ'ব, ছেকেণ্ড ফেজত আপোনালোকৰ মেইন এক্সামিনেশ্যনছখিনি হ'ব, তাৰপিছত নেক্সট ফেজ, থাৰ্ড ফেজত আপোনালোকৰ ইণ্টাৰভিউসমূহ হ'ব তেওঁলোকে। ত' ৰিগাৰ্ডিং আপোনালোকৰ ফাৰ্ষ্ট ফেজত এক্সামিনেশ্যনছখিনিত কি কি আপোনালোকৰ ছিলেবাছসমূহ আছে, ইয়াতে মেনশ্যন কৰি থোৱা আছে। 100 মাৰ্কৰ আপোনালোকৰ কুৱেশ্যন থাকিব, 1 ঘণ্টা সময় থাকিব, তাতে আপোনালোকৰ ইংলিছ নিউমাৰিকেল ৰিজনিংসমূহ আহিব। নেক্সট, আপোনালোকৰ মেইন এক্সামিনেশ্যনছ কি কি আহিব ইয়াতে মেনশ্যন কৰি থোৱা আছে, কাইণ্ডলি আপোনালোকে এইখিনি চেক কৰি ল'ব, ঠিক আছে। চ' নেক্সট, এতিয়া চাওকচোন আপোনালোকৰ পোষ্টকেইটাৰ কাৰণে পে স্কেলসমূহ কিমানকৈ হ'ব। চ' বেচিক পে হ'ব আপোনালোকৰ 19,900 টকাকৈ, লগতে আপোনালোকৰ যিমানখিনি আদাৰ এলাউন্সখিনি আছে গোটেইখিনি আপোনালোকে পাব। চ' যিসকল কেণ্ডিডেটছ ছিলেক্ট হ'ব, ছিলেক্টেড কেণ্ডিডেটছখিনি আপোনালোকৰ প্ৰভেশ্যন পিৰিয়ড থাকিব, 6 মাহ আপোনালোকৰ প্ৰভেশ্যন পিৰিয়ড হ'ব। চ' ৰিগাৰ্ডিং আপোনালোকৰ ছিলেক্টেড কেণ্ডিডেটছখিনিৰ কাৰণে কলিং লেটাৰসমূহ আপোনালোকৰ মেইন অফিচিয়েল ৱেবছাইটতে তেওঁলোকে পাব্লিছ কৰিব, আপোনালোকৰ কাৰণে পাৰ্চনেলি কোনো বাই পোষ্টসমূহ কলিং লেটাৰসমূহ নিদিয়ে, ঠিক আছে। চ' কেণ্ডিডেটসকলে কাইণ্ডলি SBI অফিচিয়েল ৱেবছাইটটো চেক কৰি দিব, তাতে আপোনালোকৰ কমপ্লিট ডিটেইলছসমূহ পাব্লিছ কৰিব তেওঁলোকে। আৰু যিসকল কেণ্ডিডেটছে পোষ্টকেইটাৰ কাৰণে এপ্লাই কৰিব, এপ্লাই কৰা কেণ্ডিডেটসকলে এপ্লিকেশ্যন ফি এটা পে কৰিব লাগিব। চ' যিসকল জেনেৰেল কেণ্ডিডেটছ, OBC কেণ্ডিডেটছ, ইকনমিকেল উইকাৰ ছেকশ্যনৰ কেণ্ডিডেটছ, তেওঁলোকে 750 টকাৰ এপ্লিকেশ্যন ফি এটা পে কৰিব লাগিব।
বাকী যিসকল এছ টি এছ চি ফিজিকেলি হেণ্ডিকেপ এক্স ছাৰ্ভিচমেনসকল আছে, ফিজিকেলি হেণ্ডিকেপ এক্স ছাৰ্ভিচমেনসকল আছে, তেওঁলোকৰ কাৰণে কোনো এপ্লিকেশ্যন ফিসমূহ দিব নালাগে, তেওঁলোকৰ কাৰণে টোটেলি ফ্ৰী হয়। চ' নেক্সট এতিয়া চাওকচোন আপোনালোকে পোষ্টসমূহত কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিব কাৰণে আপোনালোকৰ তেওঁলোকে দুটা অফিচিয়েল ৱেবছাইট মুকলি কৰি দিছে। আপোনালোকৰ এটা হৈছে এছ বি আইৰ অফিচিয়েল ৱেবছাইটটো, নেক্সট হৈছে আপোনালোকৰ এছ বি আই কেৰিয়াৰ্ছৰ যোনটো অফিচিয়েল ৱেবছাইটটো। সেই দুটা ৱেবছাইটত গৈ আপোনালোকে নিজৰ নিজৰ এপ্লিকেশ্যনসমূহ ফিল আপ কৰিব পাৰিব। আৰু বন্ধুসকল আপোনালোকে তাৰ কাৰণে চিন্তা নকৰিব, মই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে লিংক দুটা দি থওঁ, আপোনালোকে তাত গৈ ক্লিক কৰি পেলাই ডাইৰেক্ট ৰেজিষ্ট্ৰেশ্যনসমূহ কৰি পেলাই ফৰ্ম ফিল আপ কৰিব পাৰিব, ঠিক আছে। আৰু কাৰোবাৰ যদি কিবা বিশেষ জানিবলগীয়া থাকে আপোনালোকৰ, মই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন দি থ'ম, লগতে আপোনালোকৰ এছ বি আইৰ অফিচিয়েল ৱেবছাইটসমূহ দি থ'ম। আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিব, পঢ়ি পেলাই চেক কৰি ল'ব। তাতে আপোনালোকৰ কমপ্লিটলি ডিটেইলছত দি থোৱা আছে ৰিগাৰ্ডিং চিলেবাছসমূহ, লগতে আপোনালোকৰ ফৰ্ম ফিল আপ কেনেকৈ কৰিব বা কি ধৰণে আপোনালোকৰ ডকুমেণ্টছসমূহ আপোনালোকে আপলোড কৰিব লাগিব। চ' যেতিয়া আপোনালোকে অনলাইন ফৰ্ম ফিল আপ কৰিব, অনলাইন ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকে ডকুমেণ্টছখিনি স্কেন কৰি পেলাই আপলোড কৰিব লাগিব। চ' আপোনালোকে স্কেন কৰি পেলাই কি ধৰণে আপলোড কৰিব লাগিব, আপোনালোকৰ ফাইল চাইজসমূহ কিমান হ'ব লাগিব, ফটোগ্ৰাফখন কিমান চাইজৰ হ'ব লাগিব, কিমান কে বি ভিতৰত হ'ব লাগিব, আপোনালোকে থাম ইম্প্ৰেশ্যনসমূহ কেনেকৈ দিব, হেণ্ড ৰিটেন ডিক্লেয়াৰেশ্যনসমূহ কেনেকৈ লিখিব লাগিব, সেই গোটেই কথাখিনি মেনশ্যন কৰি থোৱা আছে এনেক্সাৰ টুত। আপোনালোকে কাইণ্ডলি এনেক্সাৰ টুটোত চেক কৰি ল'ব অফিচিয়েল ৱেবছাইটটোত গৈ বা অফিচিয়েল এডভাৰ্টাইজমেণ্টখনত গৈ, ঠিক আছে। আৰু যদি আপোনালোকৰ কিবা বিশেষ জানিবলগীয়া থাকে তেতিয়াহ'লে কাইণ্ডলি আপোনালোকে কমেণ্ট বক্সতো কমেণ্ট কৰি জনাব পাৰে, ঠিক আছে। চ' বন্ধুসকল ভিডিঅ'টো এটা সামৰি মাৰিছোঁ, ভিডিঅ'টো কেনেবিলাক জনাব আপোনালোকে। যদি ভিডিঅ'টো আপোনালোকক সফল সহায় কৰিছে তেতিয়া ভিডিঅ'টো লাইক কৰিব, আপোনালোকে কমেণ্ট বক্সতো কমেণ্ট কৰি জনাব পাৰে। আৰু যদি আপোনালোকে চেনেলটোলৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱী ভাইটি ভণ্টিসকলৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ, জয় অসম।